নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো ভিপিআৰপি সম্পৰ্কত। ভিপিআৰপি কি আৰু ভিপিআৰপিৰ উদ্দেশ্যসমূহ কি ভিপিআৰপিৰ উপাদানসমূহ কি আৰু ভিপিআৰপি কেনেকৈ প্ৰস্তুত কৰা হয় সেই সম্পৰ্কত আজি ভিডিঅ'টোত আমি পুংখানুপুংখভাৱে আলোচনা কৰিবলৈ চেষ্টা কৰিম। ভিপিআৰপি হ'ল ভিলেজ পভাৰ্টি ৰিডাকশ্যন প্লেন, অৰ্থাৎ গাঁৱৰ দৰিদ্ৰতা দূৰীকৰণৰ বাবে দৰিদ্ৰতা হ্ৰাসকৰণৰ বাবে গ্ৰহণ কৰা আঁচনিখনকে কোৱা হয় ভিপিআৰপি। এই ভিপিআৰপি প্লেনৰ মূল কথাখিনি আপোনালোকে প্ৰথমতে জানি লওক যে ভিপিআৰপি ইজ এ কমিউনিটি ডিমাণ্ড প্লেন প্ৰিপেয়াৰ্ড বাই দ্য SHG নেটৱৰ্ক হুইচ কেন বি ফাৰ্ডাৰ ইণ্টিগ্ৰেটেড ইনটু দ্য গ্ৰাম পঞ্চায়ত ডেভেলপমেণ্ট প্লেন। অৰ্থাৎ ভিপিআৰপিখন বিশেষভাৱে প্ৰস্তুত কৰা হয় যিকোনো এটা অঞ্চলৰ জনসাধাৰণৰ চাহিদা অনুসৰি, অৰ্থাৎ যিকোনো এটা কমিউনিটিৰ প্ৰয়োজনীয়তা কি আছে সেই প্ৰয়োজনীয়তাৰ ওপৰত ছাৰ্ভে কৰি পেলাই এই প্লেনখন প্ৰস্তুত কৰা হয়। আৰু প্লেনখন প্ৰস্তুত কৰাৰ ক্ষেত্ৰত বিশেষভাৱে সহায় কৰিব লাগে SHGৰ সদস্যসকলে বা SHGৰ CRP সকলে। আৰু যিখন প্লেন প্ৰস্তুত কৰা হয় সেই প্লেনখন পৰৱৰ্তী পৰ্যায়ত গ্ৰাম পঞ্চায়ত ডেভেলপমেণ্ট প্লেনৰ লগত সংযুক্ত কৰা হয়। গতিকে এই প্লেনখনৰ লগত ব্লক আৰু SHG আৰু ASRLM সকলো জড়িত হৈ থাকে। This serves as the mission and plan document around which the Gram Panchayat and the SHG network together to address the basic needs of the people. অৰ্থাৎ জনসাধাৰণৰ যিখিনি প্ৰয়োজনীয়, যিখিনি জনসাধাৰণৰ বেছিক নিডছ হয়, মানে ন্যূনতম জনসাধাৰণৰ বাবে যিখিনি প্ৰয়োজনীয় সেই প্ৰয়োজনীয়তাখিনিৰ ওপৰত ভিত্তি কৰি SHG আৰু গ্ৰাম পঞ্চায়ত লেভেলত এই প্লেনখন প্ৰস্তুত কৰা হয়। VPRP includes demand of SHG households and demand of other vulnerable section of the community. VPRPত বিশেষকৈ SHGৰ লগত জড়িত যিবোৰ পৰিয়াল আছে সেই পৰিয়ালবিলাকৰ প্ৰয়োজনীয়তা, লগতে অঞ্চলটোৰ একেবাৰে যিসকল দুখীয়া সেই দুখীয়াসকলৰ প্ৰয়োজনীয়তাৰ সকলো বিষয়বস্তু VPRPত অন্তৰ্ভুক্ত কৰা হয়। This guarantees the representation of demand from all section of the community. অৰ্থাৎ ভিপিআৰপিয়ে বিশেষকৈ এইটো গেৰাণ্টি দিয়ে যে ইয়াত কি হৈছে সমাজখনৰ সকলো কমিউনিটিৰ প্ৰয়োজনীয়তাখিনি ইয়াত অন্তৰ্ভুক্ত হৈ থাকে। নেক্সট আহিলে ক্ৰিয়েটছ এ ফেয়াৰ ট্ৰেন্সপাৰেণ্ট এণ্ড পাৰ্টিচিপেটৰী প্লেন। অৰ্থাৎ এই প্লেনখন কেনেকুৱা হয়, এখন যথোপযুক্ত ব্যৰ্থকবিহীন পৰিষ্কাৰ সকলোৰে প্ৰয়োজনীয়তাখিনি ইয়াত অন্তৰ্ভুক্ত হৈ থাকে যাতে তেনেধৰণেৰে এইখন প্ৰস্তুত কৰা হয়। নেক্সট আহিলে কম্পনেণ্টছ অফ ভিপিআৰপি। অৰ্থাৎ ভিপিআৰপিৰ উপাদানসমূহ কি মানে ভিপিআৰপিত কেনেকুৱা ধৰণৰ আঁচনি প্ৰস্তুত কৰা হয় তাত কেইটামান ভাগ আছে, আপোনালোকে চাই লওক। প্ৰথমটো হ'ল এণ্টাইটলমেণ্ট প্লেন, অৰ্থাৎ অধিকাৰযুক্ত আঁচনি। এই অধিকাৰযুক্ত আঁচনিবিলাকৰ ক্ষেত্ৰত বিশেষকৈ চৰকাৰে দুখীয়া ব্যক্তিসকলৰ বাবে যিবিলাক আঁচনি প্ৰস্তুত কৰিছে সেই আঁচনি সা সুবিধা পাইছেনে নাই এই ক্ষেত্ৰত এই প্লেনত সকলো ধৰণৰ বিষয় ইয়াত সন্নিৱিষ্ট থাকে। নেক্সট আহিলে লিভলিহুড প্লেন। অৰ্থাৎ লিভলিহুড প্লেনটো এনেকুৱা যে জীৱন নিৰ্বাহৰ বাবে প্ৰয়োজনীয় জীৱিকা অৰ্জনৰ পথ কেনেকৈ পাব বা কি পোৱা উচিত সেই অঞ্চলটোৰ ব্যক্তিসকলে ইত্যাদি ধৰণৰ বিষয়বিলাক ইয়াত সন্নিৱিষ্ট হয়। নেক্সট আহিলে পাব্লিক গুডছ ছাৰ্ভিচেছ এণ্ড ৰিচোৰ্চ ডেভেলপমেণ্ট প্লেন। এতিয়া এই দুয়োটাৰ পাছত 3 নম্বৰ যিটো কম্পনেণ্ট হয় ভিপিআৰপিৰ সেই কম্পনেণ্টটো হ'ল যে পাব্লিক গুডছবিলাক যিখিনি ৰাজহুৱা দ্ৰব্য সেই ৰাজহুৱা দ্ৰব্য বুলি ক'লে আমি বুজি পাওঁ যে যিবিলাক দ্ৰব্য কি হৈছে সকলোৱে উপভোগ কৰিব পাৰে আৰু যিবিলাক দ্ৰব্য উপভোগৰ ক্ষেত্ৰত কোনো ধৰণৰ কম্পিটিশ্যন নাথাকে। গতিকে এনেধৰণৰ যিবিলাক ৰাজহুৱা দ্ৰব্য যেনে আমি ৰাস্তা পদূলি বা ৰাজহুৱা পাৰ্ক, স্কুল, কলেজ এটচেট্ৰা সেইবিলাকৰ ক্ষেত্ৰত কিবা আঁচনি প্ৰস্তুত কৰিব লাগিব নেকি, সেই নিৰ্দিষ্ট অঞ্চলটোত বা ছাৰ্ভিচেছ এণ্ড ৰিচোৰ্চ ডেভেলপমেণ্ট প্লেন কৰিব পৰা হয় নেকি, এনেকুৱা ধৰণৰ কথাখিনি সেই তাৰ ওপৰতো কি হয় পৰিকল্পনা প্ৰস্তুত কৰা হয়। নেক্সট আহিলে ছ'চিয়েল ডেভেলপমেণ্ট প্লেনছ। এতিয়া ভিপিআৰপি প্লেনত বিশেষকৈ ছ'চিয়েল ডেভেলপমেণ্টৰ কাৰণে কি ধৰণৰ আঁচনি প্ৰস্তুত কৰিব বা কি ধৰণৰ কাম ইয়াত সন্নিৱিষ্ট কৰা হ'ব সেই সম্পৰ্কেও কি হৈছে অন্তৰ্ভুক্ত কৰা হয়। নেক্সট আহিলে লেভেল অফ প্লেন প্ৰিপেৰেশ্যন। এতিয়া প্লেনখন কেনেকৈ প্ৰস্তুত কৰা হয় আপোনালোকে সেইটো কথা জানি লওক, যিহেতু এইটো এটা গুৰুত্বপূৰ্ণ বিষয় হয়। ভিপিআৰপি ইজ এ বটম আপ প্লেন প্ৰিপেৰেশ্যন ফৰ এড্ৰেছিং দ্য ডিমাণ্ডছ অফ দ্য কমিউনিটি। অৰ্থাৎ ভিপিআৰপি আঁচনিখন এনেকুৱা এখন আঁচনি যিখন আঁচনি এটা কমিউনিটিৰ প্ৰয়োজনীয়তা অনুসৰি আঁচনিখন প্ৰস্তুত কৰা হয় একেবাৰে তৃণমূল পৰ্যায়ৰ পৰা ওপৰ লেভেললৈকে।
গতিকে ইয়াত কোন কোন সন্নিৱিষ্ট হৈ থাকে চাওক এই আঁচনিখন প্ৰস্তুত কৰাৰ ক্ষেত্ৰত কোনে কোনে অংশগ্ৰহণ কৰে প্ৰথম আহিলে SHG লেভেল SHG লেভেলত সাৰ্ভে কৰি চোৱা হয় দুটা প্লেনৰ ওপৰত সেইকেইটা হ'ল এন্টাইটলমেন্ট প্লেন এণ্ড লিভলিহুড প্লেন অৰ্থাৎ আমি কৈছোঁ যে অধিকাৰ বিষয়ক চৰকাৰৰ যিবিলাক আঁচনি আছে সেই আঁচনিবিলাকৰ অধিকাৰ যিসকলে পাব লাগে সেইসকলে পাইছেনে নাই সেই ক্ষেত্ৰত SHG লেভেলত কি কৰা হয় সাৰ্ভে কৰা হয় নেক্সট আহিলে লিভলিহুড প্লেন আৰু জীৱিকা নিৰ্বাহৰ বাবে যিখিনি প্ৰয়োজনীয় আহিলা বা যিখিনি সা সুবিধা সেই সা সুবিধাখিনি এটা পৰিয়ালে পাইছেনে নাই সেই সম্পৰ্কত সাৰ্ভে কৰা হয় যেহেতু ASRLM ৰ আন্ডাৰত মহিলাসকলক জীৱিকা নিৰ্বাহৰ বাবে বিভিন্ন ধৰণৰ আহিলা উপলব্ধ কৰোৱা হৈছে গতিকে মহিলাসকলে সেই সুবিধা গ্ৰহণ কৰি কেনেকৈ জীৱিকা নিৰ্বাহ প্ৰণালীৰ উন্নতি ঘটাইছে সেই সম্পৰ্কে ইয়াত অন্তৰ্ভুক্ত কৰা হয় নেক্সট আহিলে VO বা PLF লেভেল অৰ্থাৎ ভিলেজ অৰ্গেনাইজেশ্যন বা পঞ্চায়ত লেভেল ফেডাৰেশ্যন বা CLF এটা VO আৰু CLF লেভেলত এই আঁচনিসমূহক পৰৱৰ্তী পৰ্যায়ত চোৱা হয় চাই পেলাই সেই আঁচনিবিলাকক দৃঢ়কৰণ কৰা হয় মানে সেই আঁচনিখিনি নিশ্চিত কৰা হয় যেনেকৈ প্ৰথমটো আঁচনি হ'ল কনচলিডেশ্যন অফ এন্টাইটলমেন্ট প্লেন আমি কৈছোঁ যে অধিকাৰযুক্ত আঁচনিৰ ক্ষেত্ৰত বিশেষকৈ চৰকাৰে যিখন MG এনৰেগা আঁচনি দিছে সেই আঁচনিখনৰ সা সুবিধা অৰ্থাৎ জব কাৰ্ড পাব লগাসকলে পাইছেনে নাই তাক নিশ্চিত কৰা নেক্সট আহিলে পাব্লিক গুডছ সাৰ্ভিচেছ এণ্ড ৰিচোৰ্চ ডেভেলপমেণ্ট প্লেন নেক্সট আহিলে ছ'চিয়েল ডেভেলপমেণ্ট প্লেন অৰ্থাৎ VO পৰ্যায়ত চাৰিটা বিষয়ক কি কৰা হয় সংযুক্ত কৰা হয় নেক্সট আহিলে GP এণ্ড VC লেভেল গাঁও পঞ্চায়ত লেভেলত SHG আৰু VO যিখিনি প্লেন প্ৰস্তুত কৰিলে সেই প্লেনখিনিক অগ্ৰাধিকাৰ ভিত্তিত নিশ্চিত কৰা হয় অগ্ৰাধিকাৰ ভিত্তিত সেই প্লেনবোৰ ভৱিষ্যত পৰিকল্পনাৰ বাবে নিশ্চিত কৰে গাঁও পঞ্চায়ত লেভেলত অৰ্থাৎ যিটো বিত্তীয় বৰ্ষ থাকে সেই বিত্তীয় বৰ্ষত যাতে সেই যিখিনি আঁচনি সেই আঁচনিখিনি অগ্ৰাধিকাৰ ভিত্তিত কৰিব পাৰে সেই ক্ষেত্ৰত GP লেভেলত কাম কৰা হয় গাঁও পঞ্চায়ত ডেভেলপমেণ্ট প্লেনত অন্তৰ্ভুক্ত কৰা হয় তিনিটা পৰ্যায়ৰ পাছত অৰ্থাৎ SHG লেভেল প্লেন বনোৱা হ'ব তাৰপিছত VO লেভেল প্লেন তাৰপিছত GP লেভেল প্লেন আৰু সেইখিনি হ'ল VPRP ৰিডাকশ্যন প্লেন হ'ব পৰৱৰ্তী পৰ্যায়ত VPRP প্ৰস্তুত হ'ব আৰু সেই VPRPখন কোৱা হ'ব ইণ্টিগ্ৰেশ্যন ইনটু DP প্লেন অৰ্থাৎ গাঁও পঞ্চায়ত ডেভেলপমেণ্ট প্লেন ৰিচোৰ্চ পাৰ্চন ফৰ VPRP প্লেন প্ৰিপেৰেশ্যন VPRP প্লেন প্ৰস্তুত কৰিবৰ বাবে যিসকল আমাক সমল ব্যক্তি লাগিব সেই সমল ব্যক্তিসকল কোন কোন চাওক DMMU অৰ্থাৎ ডিষ্ট্ৰিক্ট মিছন মেনেজমেণ্ট ইউনিট থাকিব লাগিব আৰু ডিষ্ট্ৰিক্ট মিছন মেনেজমেণ্ট ইউনিটৰ লগত BMMU থাকিব ব্লক মিছন মেনেজমেণ্ট ইউনিট আৰু থাকিব CRP অৰ্থাৎ কমিউনিটি ৰিচোৰ্চ পাৰ্চন এই কমিউনিটি ৰিচোৰ্চ পাৰ্চন সকলেই হ'ল SHG সকলৰ জীৱিকা সখী যিসকলে বিশেষকৈ এই VPRP প্লেন প্ৰস্তুত কৰাৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ ল'বলগীয়া হয় PRP প্ৰস্তুত কৰাটো আচলতে এখন গ্ৰাম পঞ্চায়তৰ বাবে অতি প্ৰয়োজনীয় গতিকে গ্ৰাম পঞ্চায়তখনৰ বিকাশ হ'বলৈ হ'লে VPRP শুদ্ধভাৱে প্ৰস্তুত কৰাটো অতিকৈ প্ৰয়োজনীয় যদি আপুনি VPRP প্ৰস্তুতৰ লগত জড়িত তেতিয়াহ'লে কমেণ্ট কৰি জনাব ধন্যবাদ